আমি এনবি নিউজৰ উদ্যোগত উত্তৰ পূৰ্বাঞ্চলৰ ভিত্তিত এইবাৰ বিশালভাৱে এখন সাজপাৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিব ওলাইছোঁ। এই সাজপাৰ প্ৰতিযোগিতাখন উত্তৰ পূৰ্বাঞ্চলৰ যিখিনি থলুৱা সাজপাৰ আছে সেইখিনিৰ ওপৰত আমি কৰিম। ইয়াত আপোনাৰ ফেশ্বনৰ লগতে ডিজাইনৰ কম্পিটিশ্যনটো হ'ব। ইয়াত আমি প্ৰায় এটা বিশাল ধনৰাশিৰ ব্যৱস্থা কৰিছোঁ। ফাৰ্ষ্ট প্ৰাইজ হিচাপে আমি নগদ 5 লাখ টকা, ছেকেণ্ড প্ৰাইজ হিচাপে নগদ 3 লাখ টকা দিম। আমি আমাৰ প্ৰয়াসটো এইটোৱেই হ'ব যে অসমীয়া যিখিনি আমাৰ অসমত যিখিনি উত্তৰ পূৰ্বাঞ্চলত যিখিনি সাজপাৰ আছে এইখিনি যাতে আমি বিশ্বৰ দৰবাৰত লৈ যাব পাৰোঁ, এইটো এইবাৰ এনবি নিউজৰ ফালৰ পৰা চেষ্টা কৰা হ'ব। আৰু অহা 15 অক্টোবৰৰ পৰা আমাৰ অডিশ্যনবিলাক অসমৰ বিভিন্ন জিলাত প্ৰায় 5টা জোনত হ'ব। বাকী যিখিনি উত্তৰ পূৰ্বাঞ্চলৰ যিখিনি প্ৰতিযোগী আছে তেওঁলোকে গুৱাহাটীত যিখন হ'ব তাত ভাগ ল'ব পাৰিব, বা ডিব্ৰুগড়ত হ'ব আমাৰ অডিশ্যন তাত ভাগ ল'ব পাৰিব, আৰু আমাৰ তেজপুৰত এখন হ'ব তাত ভাগ ল'ব পাৰিব। গতিকে মই সমূহ ৰাইজক এই চেগতে এনবি নিউজৰ ফালৰ পৰাই আহ্বান জনালোঁ। আমাৰ প্ৰায় 2টা ছেগমেণ্টত হ'ব এই প্ৰতিযোগিতাখন, তাত যাতে সকলোৱে যোগদান কৰে আৰু আমাক এই প্ৰতিযোগিতাখন যাতে আমাৰ সফল হয় তাৰ বাবে আমি ৰাইজৰ পৰা আমি সহায় সহযোগিতা বিচাৰিলোঁ। আমি এনবি নিউজৰ উদ্যোগত উত্তৰ পূৰ্বাঞ্চলৰ ভিত্তিত এইবাৰ বিশালভাৱে এখন সাজপাৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিব ওলাইছোঁ। এই সাজপাৰ প্ৰতিযোগিতাখন উত্তৰ পূৰ্বাঞ্চলৰ যিখিনি থলুৱা সাজপাৰ আছে সেইখিনিৰ ওপৰত আমি কৰিম। ইয়াত আপোনাৰ ফেশ্বনৰ লগতে ডিজাইনৰ কম্পিটিশ্যনটো হ'ব। ইয়াত আমি প্ৰায় এটা বিশাল ধনৰাশিৰ ব্যৱস্থা কৰিছোঁ। ফাৰ্ষ্ট প্ৰাইজ হিচাপে আমি নগদ 5 লাখ টকা, ছেকেণ্ড প্ৰাইজ হিচাপে নগদ 3 লাখ টকা দিম। আমি আমাৰ প্ৰয়াসটো এইটোৱেই হ'ব যে অসমীয়া যিখিনি আমাৰ অসমত যিখিনি উত্তৰ পূৰ্বাঞ্চলত যিখিনি সাজপাৰ আছে এইখিনি যাতে আমি বিশ্বৰ দৰবাৰত লৈ যাব পাৰোঁ, এইটো এইবাৰ এনবি নিউজৰ ফালৰ পৰা চেষ্টা কৰা হ'ব। আৰু অহা 15 অক্টোবৰৰ পৰা আমাৰ অডিশ্যনবিলাক অসমৰ বিভিন্ন জিলাত প্ৰায় 5টা জোনত হ'ব। বাকী যিখিনি উত্তৰ পূৰ্বাঞ্চলৰ যিখিনি প্ৰতিযোগী আছে তেওঁলোকে গুৱাহাটীত যিখন হ'ব তাত ভাগ ল'ব পাৰিব, বা ডিব্ৰুগড়ত হ'ব আমাৰ অডিশ্যন তাত ভাগ ল'ব পাৰিব, আৰু আমাৰ তেজপুৰত এখন হ'ব তাত ভাগ ল'ব পাৰিব। গতিকে মই সমূহ ৰাইজক এই চেগতে এনবি নিউজৰ ফালৰ পৰাই আহ্বান জনালোঁ। আমাৰ প্ৰায় 2টা ছেগমেণ্টত হ'ব এই প্ৰতিযোগিতাখন, তাত যাতে সকলোৱে যোগদান কৰে আৰু আমাক এই প্ৰতিযোগিতাখন যাতে আমাৰ সফল হয় তাৰ বাবে আমি ৰাইজৰ পৰা আমি সহায় সহযোগিতা বিচাৰিলোঁ।